বৃহস্পতিবারে মাছনিখা ঘণ্টাত 110 কিলোমিটার বেগেরে উড়িষ্যার উপকূলত প্রবেশ করে ঘূর্ণিডেনায়। উপকূলীয় জেলাসমূহৰ পশ্চিমবঙ্গৰ কিছু কিছু অংশত প্ৰচণ্ড বৰষুণৰ লগতে ধুমুহা বলে ভাৰতৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ তথ্য অনুসৰি ধামৰা জিলাৰ পৰা প্ৰায় 20 কিলোমিটাৰ উত্তৰত আছে ডেনা। উত্তৰ উড়িষ্যাৰ মাজেৰে পশ্চিম উত্তৰ পশ্চিম দিশলৈ গতি কৰি আজি বিয়লিৰ ভিতৰতেই সাগৰীয় ঘূৰ্ণী ডেনাৰ প্ৰভাৱ হ্ৰাস পোৱাৰ সম্ভাৱনা ইতিমধ্যে প্ৰকাশ কৰা হৈছিল আৰু ইতিমধ্যে হ্ৰাস পোৱাও দেখা গৈছে। ইপিনে দুয়োখন ৰাজ্যত সকলো শিক্ষানুষ্ঠান বন্ধৰ ঘোষণা কৰা হৈছিল, সেই অনুসৰি আজিৰ দিনটো বন্ধ হৈ আছে, কাইলৈৰ দিনটোতো বন্ধ থাকিব। ইতিমধ্যে লাখ লাখ লোকক শিবিৰলৈ স্থানান্তৰ কৰি তেওঁলোকৰ বাবে সকলো পৰ্যাপ্ত ব্যৱস্থা গ্ৰহণো কৰা হৈছে আৰু শিবিৰৰ পৰাও আমি ইতিমধ্যে দিনৰ ভাগত পোনপটীয়াকৈ প্ৰচাৰো আগবঢ়াইছিলোঁ। সাগৰীয় ঘূৰ্ণী ডেনাৰ বাবে এই পৰ্যন্ত বাতিল কৰা হৈছে 400খন ৰেলৰ চলাচল। কলকাতা আৰু ভুৱনেশ্বৰত বন্ধ বিমানবন্দৰ। আনহাতে ডেনাৰ বাবে ঝাৰখণ্ডৰ কিছু কিছু ঠাইত প্ৰবল বৰষুণৰ সম্ভাৱনাৰ কথাও বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছিল। আজিৰ পৰা পশ্চিম সিংভূম, চেৰাইকেলা, খাৰছাম আৰু পূব সিংভূম জিলাকে ধৰি কলহান অঞ্চলত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। ঝাৰখণ্ডৰ কিছু কিছু জিলাত শিক্ষানুষ্ঠান বন্ধৰ নিৰ্দেশ জাৰি কৰা হৈছে। আৰু সাগৰীয় ঘূৰ্ণী ডেনাৰ বাবে উৰিষ্যাত বাতিল কৰা হৈছে 400খন ৰেলৰ যাত্ৰা। আগন্তুক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি অনাগত 3 দিনত চলাচল কৰিবলগীয়া 200খনৰো অধিক মালবাহী আৰু যাত্ৰীবাহী ৰেলৰ যাত্ৰা বাতিল কৰিছে ৰেল বিভাগে। সমান্তৰালভাৱে কেইবাখনো বিমানৰ যাত্ৰা বাতিল কৰা বুলি জানিব পৰা হৈছে। 24 অক্টোবৰৰ নিশা 8 বজাৰ পৰা 25 অক্টোবৰৰ পুৱা 10 বজালৈ বাতিল কৰা হৈছে ৰেলৰ যাত্ৰা। উৰিষ্যাৰ পূব উপকূলীয় অঞ্চলৰ মাজেৰে পাৰ হৈ যোৱা 200খনৰো অধিক ৰেলৰ যাত্ৰা বাতিল কৰাৰ কথা ঘোষণা কৰিছে ৰেল বিভাগে। পশ্চিমবংগৰ দক্ষিণ হাছনাবাদৰ পৰা শিয়ালদহ ষ্টেচনৰ পৰা সকলো ৰেলৰ চলাচল ইতিমধ্যে বাতিল কৰা হৈছে। ইফালে পশ্চিমবংগ আৰু উৰিষ্যাত শিক্ষানুষ্ঠানসমূহো বন্ধ ঘোষণা কৰা হৈছিল। সতৰ্কতামূলক ব্যৱস্থা হিচাপে বৃহস্পতিবাৰে সন্ধিয়া 6 বজাৰ পৰা 15 ঘণ্টাৰ বাবে কলকাতাৰ নেতাজী সুভাষ চন্দ্ৰ বসু আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত বিমান সেৱা বন্ধ কৰি দিয়াৰ কথা উল্লেখ কৰা হয় আৰু ইতিমধ্যে সেয়া বন্ধ কৰি দিয়া হৈছে। লগতে ঘূৰ্ণীবতাহ ডেনাৰ পৰিপ্ৰেক্ষিতত পশ্চিমবংগ চৰকাৰে এতিয়ালৈকে 169,837 লোকক স্থানান্তৰ কৰিছে, লগতে 83,537 লোকক সাহায্য শিবিৰলৈ প্ৰেৰণ কৰিছে। উৰিষ্যাৰ মুখ্যমন্ত্ৰী মোহন চৰণ মাঝিয়ে ঘূৰ্ণীবতাহৰ পৰিস্থিতিৰো পৰ্যালোচনা কৰে। প্ৰায় 3 লাখ লোকে নিৰাপদ স্থানলৈ স্থানান্তৰিত হৈছে আৰু তেওঁলোকৰ অৱস্থাৰ বুজ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ইতিমধ্যে উৰিষ্যাৰ মুখ্যমন্ত্ৰীৰ সৈতে টেলিফোনিক বাৰ্তালাপত মিলিত হৈছে। পশ্চিমবংগৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম আমাৰ সতীৰ্থ সাংবাদিক পংকজ, বৰ্তমান লাইভত আছে। পংকজ, এই ডেনা তুফানে কিডনি তবাহী মচাই, ক্যা রিপোর্ট হে আপকে পাস? देखिए प्रांजन जी, ये पश्चिम बंगाल में जो दीघा है ना, दीघा तो ईस्ट मिदनापुर का अंडर में हो रहा है ना, इसीलिए जो दीघा का बहुत प्रभाव नहीं हो रहा है, लेकिन दीघा का आसपास जो ईस्ट मिदनापुर का जो कोई थाना है ना, इसमें से बहुत ज़्यादा से तूफान से बात के साथ साथ बहुत ज़्यादा के खोती हो रहा है। लेकिन अभी तक जो मौसम था ना, सुबह से शाम तक जो मौसम था तेज से बारिश हो रहा है, लेकिन अभी तक जो मौसम तो बहुत अच्छा है दीघा सी साइड में। अभी तो प्रशासन सब विभाग से ना जो पूरा अलर्ट जारी हो रहा है, रेड अलर्ट जारी हो रहा है। अभी थोड़ा थोड़ा पर्यटक में यहाँ पर घर रहा है। अभी तक जो दुकान था ना आसपास में, आजू में जो आसपास में दुकान था अभी तक बंद हुआ था, लेकिन जो आप 48 घंटा से अब तक रेड अलर्ट है तो सी साइड का जो अभी तक कमजोर नहीं पड़ा क्या देना? हाँ, देना कमजोर है, कमजोर जोर है, लेकिन अभी तक कमजोर है, लेकिन जो हवा तेज से हवा हो रहा है अभी तक की, जो हवा तेज से हो रहा है, लेकिन जो गांव से है ना, ईस्ट मिदनापुर से जो आसपास जो थाना है ना, एगरा, पटासपुर, कांटाई, वो वहाँ पर तो सुबह से शाम तक अभी तक तेज से बारिश हो रहा है। कहीं पेड़ गिरने की खबर है या सड़क टूटने की खबर है, जानकारी है क्या आपके पास? है, देखिए आप जो बोल रहे हैं जो वो तो दीघा का आसपास से ताजपुर है, पर्यटन से है ना, ये ताजपुर से एक गार्डवाल था अभी तक टूट गया था, उस पर से समुद्र साइड में जो पानी था ना वो गांव में ढूक गया, वो तो तेज हवा से दुकान टूट गया, कभी कभी दुकान टूट गया, अलग अलग से कोई जो त्राण शिविर है ना उसके पास आसपास में तो रामनगर 1 ब्लॉक है, इसके 3000 का 3000 रेस्क्यू किया था जी। पंकज, आपके आसपास कोई लोग हैं वहाँ? हाँ हाँ जी, लोग है, तो आप बताए आप कहाँ से आया? क्या आप कहाँ से आए? यहाँ का लोकल आदमी। लोकल आदमी था, तो सिचुएशन अभी क्या है? सिचुएशन अभी नॉर्मल है।
तो प्रशासन से क्या आपका अलर्ट है? हाँ, प्रशासन अलर्ट है, सब कुछ ठीक ठाक चल रहा है। क्या बोल रहा है? क्या बोल रहा है कि नॉर्मल हो गया, जो डर था वो सर। तो रेड अलर्ट कितना टाइम है एक था ये वो इसी साइड के आने के लिए पर्यटक? हाँ जी बोलिए। रेड अलर्ट मतलब यहाँ के जो पर्यटक को अभी तक बाधा दे रहा है ना प्रशासन। हाँ। तो कितना टाइम था ये अलर्ट के लिए? ये लगभग 8 बजे। 8 बजे। पंजन जी अभी तक जो पर्यटक था ना अभी बोल रहा है जी अभी तक 48 घंटा था, लेकिन जो आप अलग से 48 घंटा में रेड अलर्ट है सुबह से शाम तक जी, तो ये ज्यादा पर्यटक नहीं है अभी तक, सुनसान है पूरे सी साइड में। आप देख रहे हैं तो तूफान तेज से हुआ, आपको जो सी साइड में जो समुद्र है ना ये पानी किंतु तेज से हो रहा है, ठीक है, इसीलिए सी साइड में कोई पर्यटक नहीं है, वो सुनसान है जी। फिलहाल डरने की कोई बात नहीं है पंकज, कमजोर पड़ गया है फिलहाल चक्रवाती तूफान दाना। नहीं नहीं, कोई तूफान के लिए डरने के नहीं कोई बात नहीं है, प्रशासन रेड अलर्ट रखे है, तो अभी तक तो सी साइड में नहीं जानकारी जी। बहुत बहुत शुक्रिया पंकज तमाम जानकारी के लिए। पुनपटिया सम्प्रचार पश्चिम बंगर पर आमार सांबादिक पंकजे जनाले आरो পোনপটীয়া সম্প্রচাৰ তথ্যখিনিও দিলে যে বৰ্তমান পৰিস্থিতি শান্ত হৈছে আৰু ডেনাৰ সেই পূৰ্বৰ প্ৰভাৱটো নাই, কালি নিশাৰ ভাগত যেনেধৰণৰ প্ৰভাৱ আছিল এতিয়া বৰ্তমান সেই প্ৰভাৱ আঁতৰিছে আৰু লাহে লাহে পৰিস্থিতি শান্ত হৈছে। আনফালে বংগোপসাগৰত সৃষ্টি হোৱা সাগৰীয় ঘূৰ্ণীবতাহ ডেনাৰ প্ৰভাৱ অসমতো পৰে, যোৱা দুদিন ধৰি অসমত বতৰ ডাৱৰীয়া হৈ পৰিছে, ঠায়ে ঠায়ে পাতলীয়া বৰষুণ হোৱা দেখিবলৈ পোৱা গৈছে। অসমৰ প্ৰায়কেইখন জিলাত বিজুলী ঢেৰেকনিৰে পাতলীয়াৰ পৰা মজলীয়া বৰষুণ হোৱাৰ লগতে ধুবুৰী, দক্ষিণ শালমৰা, মানকাছৰ, গোৱালপাৰা, বাক্সা, বৰপেটা, কোকৰাঝাৰ, বঙাইগাঁও, কাছাৰ, কৰিমগঞ্জ আৰু হাইলাকান্দি জিলাত প্ৰবল বৰষুণ হৈছে। পশ্চিম আৰু দক্ষিণ অসমত প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা আছে এতিয়াও। গুৱাহাটীতো পাতলীয়াৰ পৰা মজলীয়া বৰষুণ হৈছে। ইফালে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তথ্য অনুসৰি তাপমাত্ৰা 5 ডিগ্ৰী চেলচিয়াছলৈ হ্ৰাস পাইছে। গুৱাহাটীত সর্বাধিক 26 আৰু সর্বনিম্ন তাপমাত্ৰা হৈছে 22 ডিগ্ৰী চেলচিয়াছ। বতৰ বিজ্ঞান কেন্দ্ৰৰ আগলি বতৰা অনুসৰি 26 অক্টোবৰলৈ ৰাজ্যত বৰষুণ হোৱাৰ সম্ভাৱনা আছে। উত্তৰ পূবৰ আন ৰাজ্যতো বৰষুণৰ সম্ভাৱনা আছে। 27 অক্টোবৰৰ পৰা পুৱা অসমত কুঁৱলি পৰাৰো সম্ভাৱনা আছে। আনফালে মেঘালয়তো পৰিছে সাগৰীয় ঘূৰ্ণী ডেনাৰ প্ৰভাৱ। মেঘালয়ত আংশিক প্ৰভাৱ পৰিছে ডেনাৰ। পুৱাৰ ভাগত ডাঠ মেঘে আৱৰি ধৰে মেঘালয়ৰ আকাশ। সকলো পৰ্যটনস্থলীতে দেখা গ'ল ডাঠ মেঘৰ আচ্ছাদন। এয়া মেঘালয়ৰ পৰিৱেশ। সাগৰীয় ঘূৰ্ণী ডেনাৰ প্ৰভাৱ মেঘালয়তো পৰা পৰিলক্ষিত হ'ল। মেঘালয়ত অৱশ্যে আংশিক প্ৰভাৱ পৰে ডেনাৰ। পুৱাৰ ভাগত ডাঠ মেঘে আৱৰি ধৰে মেঘালয়ৰ আকাশ। সকলো পৰ্যটনস্থলীতে দেখা গ'ল এই ডাঠ মেঘৰ আচ্ছাদন। দক্ষিণ কামৰূপৰ বীৰপাৰাত সংঘটিত এক পথ দুৰ্ঘটনাত থিতাতে নিহত এজন লোক। 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় এই পথ দুৰ্ঘটনা। দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় 2 জন লোক। গোৱালপাৰাৰ পৰা গুৱাহাটী অভিমুখে আহি থকা যাত্ৰীবাহী বাছত এখন বাইকে খুন্দা মৰাত সংঘটিত হয় দুৰ্ঘটনাটো। বাইকখনত আহিছিল 3 জন আৰোহী। থিতাতে মৃত্যু হোৱা লোকজনৰ নাম মানকিন মাৰাক। আহত আন 2 জনক চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হয় গুৱাহাটীলৈ। মুক্তি পালে এখন নতুন অসমীয়া চলচ্চিত্ৰই। ছবিগৃহত চলিছে নতুন অসমীয়া ছবি সুন্দৰপুৰ কেঅস। ঝুলন কৃষ্ণ মহন্তই পৰিচালনা কৰা ছবিখনত অভিনয় কৰিছে বহুকেইজন ন পুৰণি শিল্পীয়ে। আইডিও ছবিগৃহত ছবিখনৰ বিশেষ প্ৰদৰ্শনী অনুষ্ঠিত হয়। ছবিখনৰ বিশেষ প্ৰদৰ্শনী অনুষ্ঠানত পদ্মশ্ৰী যতীন গোস্বামী, ঘনকান্ত বৰা বৰবায়ন, অনুৰাধা শৰ্মা পূজাৰী, ডক্টৰ হিতেশ বৰুৱা আদিকে ধৰি ছবিখনৰ কলা কৌশলীসকল উপস্থিত থাকে। লগতে উপস্থিত থাকে বহু সংখ্যক গণ্যমান্য ব্যক্তি। এখন আচলতে আমি সত্ৰৰ ওপৰতে বেছ কৰি আমি বনোৱা ছবি। এতিয়া চাওক গোটেই চিনেমাখনৰ ওপৰতে গোটেইখিনি যিখিনি মানে আমাৰ পাব্লিকে যিখিনি বিচাৰে, আচলতে যিখিনি মছলাদাৰ বিচাৰে, যিখিনি এণ্টাৰটেইনমেণ্ট বিচাৰে, এই গোটেইখিনি বস্তুৱে আমি ইয়াতে আছে। আৰু কিছুমান বস্তু আমি সমাজলৈকেও দিব বিচাৰিছোঁ। যুৱচামে কেনেকৈ লয় ছবি
দ্বারাই আমি মানে প্রকাশ করব বিচারছো আর কিছু প্রশ্ন উত্থাপিত হয়েছে হব যে রাইজে ভাবিব সিনেমাখন আসলতে যেহেতু আমি এন্টারটেইনমেন্টতে হেৰি কৰি আছো গতিকে এন্টারটেইনমেন্ট ফুল এন্টারটেইনমেন্ট হব বলে মই আশা রাখিছো আমি 30টামান হলত বর্তমান আমি ভাবিছো বিশেষকৈ উজনি অসমৰ ফালে বেছি হললৈ আমি মন মিলিছো আৰু তাৰ বাহিৰে যদি পাৰো যদি সম্ভৱ হয় বা রাইজেও বিচাৰে আমি সেকেন্ড উইকৰ পৰা দৰকাৰ হলে আমি আৰু অলপমান হল বহাম আৰু অসমৰ বাহিৰতো যদি প্ৰয়োজন হয় আমি তেনেকৈও ভাবিম গতিকে প্ৰথম বৰ্তমান সময়ত 30টামান হলত মুক্তি পাব আৰু ৰাইজে হয়তো চাব লাগিব কাৰণ হল যদি বাহিলে হয় কাৰণ অসমত হলো বহুত বেছি নাই আৰু কিছুমান ঠাই আছে যিবিলাক ঠাইত এইখন চিনেমা হয়তো দৰ্শক কম কামিং আপ প্ৰেজেন্টেড বাই ইটালিয়ান অলিভ অইল আৰু ভেষজৰ গুণেৰে সমৃদ্ধ জেক অলিভ অইল বডি অইল খন্তেক পিছতে দেশ বিদেশ তথা ৰাজ্যৰ এশটা খবৰ লৈ দ্ৰুত সংবাদ কামিং আপ প্ৰেজেণ্টেড বাই ইটালিয়ান অলিভ অইল আৰু ভেষজৰ গুণেৰে সমৃদ্ধ জেক অলিভ অইল বডি অইল আৰু এয়া আছিল আজিৰ ছুপাৰ প্ৰাইম নমস্কাৰ।